নমস্কাৰ বন্ধু বান্ধৱীসকল, মই অংকুৰে লৈ আহিছোঁ আজি এটা যতীন্দ্ৰনাথ দুৱৰাৰ দ্বাৰা ৰচিত কবিতা আবৃত্তি শ্ৰী শ্ৰী শংকৰদেৱ। যদি কবিতাটো আবৃত্তি ভাল লাগে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু লগতে যদি আপোনালোকৰ দ্বাৰা ৰচিত কবিতা থাকে তেন্তে মোৰ দ্বাৰা যদি আবৃত্তি কৰিব বিচাৰে তেনেহ'লে কমেণ্ট কৰি প্লিজ জনাব। কবিতাৰ শিৰোনাম শ্ৰী শ্ৰী শংকৰদেৱ, কবি যতীন্দ্ৰনাথ দুৱৰা। শ্ৰী শ্ৰী শংকৰদেৱ। কুন্দুৰ অতীতৰে ধ্যান মগ্ন যোগী তুমি, তব পুণ্য কিৰণেৰে কৰিলা পবিত্ৰ ভূমি। নিৰলে বজাই বিনা কোন কবি কাননত, স্বৰ্গৰ বাতৰি আনি দিলা দেৱ মৰতত। মধুৰী জংকাৰ তাৰ গভীৰ উদাৰ সুৰে, আজিও উঠিছে বাজি অসমৰ ঘৰে ঘৰে। জীৱানীৰ সুৰেৰে প্ৰেম মন্দাকিনী ধাৰা, অসীম সাধনা বলে নমালা স্বৰ্গৰ পৰা। বোৱালা ভক্তিৰ সোঁত, দিলা ধৰ্ম, দিলা জ্ঞান, দিলা ভাষা, অসমক কৰিলা জীৱন দান। তোমাৰ জীৱনী দেৱ লিখে এনে সাহিত্যকাৰ, গোটেই অসম ভূমি বিস্তৃত জীৱনী যাৰ। অসমৰ ৰীতি নীতি, অসমৰ সদাচাৰ, অসমৰ ধৰ্ম ভাৱ, অসমৰ ব্যৱহাৰ। সকলোকে তুমি দেৱ সজালা নতুন সাজে, তোমাৰ গৰিমা গীতি হৃদয়ে হৃদয়ে বাজে। বেদ উপনিষদৰ বাছি বাছি ফুল তুলি কত যতনেৰে দেৱ গাঁঠিলা ইমালাধাৰী। ক্ষুদ্ৰ স্বাৰ্থ ভিন ভাৱ আঁতৰাই সৰু বৰ পিন্ধালা ধৰ্মৰ মালা সকলোকে আদৰৰ। জ্ঞানী ভক্ত কৰ্মবীৰ অসমৰ ৰত্ন তুমি, অশেষ যতনে দেৱ সজালা জন্মভূমি। তোমাৰ সাজকে পিন্ধি জননীয়ে উলাহত নিজকে চিনাকি দিয়ে হাঁহি হাঁহি জগতত।